পাঞ্জাবৰ ৰাজনীতিত খালসা পন্থীৰ উত্থান। অমৃতপাল সিং আৰু সৰবজিৎ সিং খালসাৰ বিজয়। পাঞ্জাবৰ নৱনিৰ্বাচিত দুই নিৰ্দলীয় সংসদক লৈ অস্বস্তিত দেশৰ প্ৰতিটো ৰাজনৈতিক দল। দেশদ্ৰোহৰ গোচৰত 2013 চনৰ 23 এপ্ৰিলৰ পৰা ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ আছে অমৃতপাল সিং। জেলৰ পৰাই নিৰ্বাচন খেলি পাঞ্জাবৰ 1300 লোকসভা আসনৰ ভিতৰত সৰ্বাধিক ভোটৰ ব্যৱধানত জয়ী হৈ দেশবাসীক চমক দিলে অমৃতপালে। খাদুৰ চাহিব সমষ্টিত অমৃতপালৰ হাতত 1,97,120 ভোটৰ ব্যৱধানত কংগ্ৰেছ প্ৰাৰ্থী কুলবীৰ সিং জিৰা। তৃতীয় স্থানত থকা আম আদমী পাৰ্টীৰ প্ৰাৰ্থী লালজিৎ সিং ভুল্লাৰে লাভ কৰিলে 1,94,836 ভোট। অমৃতপাল জিকা মাত্ৰকে ডিব্ৰুগড়ত উপস্থিত হল পত্নীক কিৰণদীপ কৌৰ আৰু অধিবক্তা তথা পাঞ্জাবৰ প্ৰাক্তন সাংসদ ৰাজদীপ সিং খালসা। সংসদত অমৃতপালে খালসা পন্থক সমৰ্থন কৰি যাব বুলি ঘোষণা ৰাজদীপ সিং খালসাৰ। तो जनता ने एक बड़ा फतवा दिया कि आपने जो कुछ किया वो गैर कानूनी किया, गैर नैतिक किया, तो इस फतवे से अब दोनों पार्टियों को मालूम पड़ गया है कि आप पार्टी भी पंजाब में बुरी तरह हार गई है और भाजपा का खाता साफ हो गया है। অমৃতপাল মুকলি করে সংসদে পঠোয়ার সমস্ত দায়িত্ব কেন্দ্রীয় তথা পঞ্জাব সরকার এড়িয়ে অধিবক্তা রাজদীপ সিং খালসাই। অমৃতপাল সিংয়ে খাদুর সাহিব সমষ্টিত জয় হয়ে চমক দেওয়ার বিপরীতে ফরিদকোট সমষ্টি আজুরি আনি দেশবাসীক চমক দিলে সরবজিৎ সিং খালসাই। পাঞ্জাবৰ জনপ্ৰিয় অভিনেতা তথা মুখ্যমন্ত্ৰী ভগৱৎ সিং মানৰ ঘনিষ্ঠ কৰমজিৎ সিং আনমোলক 70,053 ভোটত পৰাজিত কৰিলে ইন্দিৰা গান্ধীৰ হত্যাকাৰীৰ পুত্ৰই। 1984 চনত ইন্দিৰা গান্ধীক গুলিয়াই হত্যা কৰা দেহৰক্ষী বেয়ন্ত সিঙৰ পুত্ৰ সৰবজিৎ সিং খালসাৰ বিজয়েও অস্বস্তি পেলাইছে শাসকীয় পক্ষৰ লগতে বিৰোধীক। দিল্লী যাত্ৰাৰ বাবে সৰবজিৎ সিং খালসা সাজু হোৱাৰ সময়ত ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত অমৃতপাল সিং মুকলি হোৱালৈ অপেক্ষা কৰিলে পত্নী কিৰণদীপ কৌৰে। কেৱল অমৃতপালেই নহয়, ডিব্ৰুগড়ত বন্দী হৈ থকা আন 9গৰাকী খালসাপন্থী সতীৰ্থকো মুকলাই নিবলৈ বদ্ধপৰিকৰ অধিবক্তা ৰাজদীপ সিং খালসা। ডিব্ৰুগড়ৰ পৰা জেচি মাহমেদৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পাঞ্জাবৰ ৰাজনীতিত খালসা পন্থীৰ উত্থান। অমৃতপাল সিং আৰু সৰবজিৎ সিং খালসাৰ বিজয়। পাঞ্জাবৰ নৱনিৰ্বাচিত দুই নিৰ্দলীয় সংসদক লৈ অস্বস্তিত দেশৰ প্ৰতিটো ৰাজনৈতিক দল। দেশদ্ৰোহৰ গোচৰত 2013 চনৰ 23 এপ্ৰিলৰ পৰা ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ আছে অমৃতপাল সিং। জেলৰ পৰাই নিৰ্বাচন খেলি পাঞ্জাবৰ 1300 লোকসভা আসনৰ ভিতৰত সৰ্বাধিক ভোটৰ ব্যৱধানত জয়ী হৈ দেশবাসীক চমক দিলে অমৃতপালে। খাদুৰ চাহিব সমষ্টিত অমৃতপালৰ হাতত 1,97,120 ভোটৰ ব্যৱধানত কংগ্ৰেছ প্ৰাৰ্থী কুলবীৰ সিং জিৰা। তৃতীয় স্থানত থকা আম আদমী পাৰ্টীৰ প্ৰাৰ্থী লালজিৎ সিং ভুল্লাৰে লাভ কৰিলে 1,94,836 ভোট। অমৃতপাল জিকা মাত্ৰকে ডিব্ৰুগড়ত উপস্থিত হল পত্নীক কিৰণদীপ কৌৰ আৰু অধিবক্তা তথা পাঞ্জাবৰ প্ৰাক্তন সাংসদ ৰাজদীপ সিং খালসা। সংসদত অমৃতপালে খালসা পন্থক সমৰ্থন কৰি যাব বুলি ঘোষণা ৰাজদীপ সিং খালসাৰ। তো জনতা নে এক বড়া ফতবা দিয়া কি আপনি যো কুছ কিয়া বো গৈর কানুনী কিয়া, গৈর নৈতিক কিয়া, তো ইস ফতবে সে अब दोनों पार्टियों को मालूम पड़ गया है कि आप पार्टी भी पंजाब में बुरी तरह हार गई है और भाजपा का खाता साफ हो गया है। অমৃতপাল মুকলি করে সংসদে পঠোৱাৰ সমস্ত দায়িত্ব কেন্দ্রীয় তথা পঞ্জাব সরকার এড়িয়ে অধিবক্তা রাজদীপ সিং খালসাই। অমৃতপাল সিংয়ে খাদুর সাহিব সমষ্টিত জয় হয়ে চমক দেওয়ার বিপরীতে ফরিদকোট সমষ্টি আজুরি আনি দেশবাসীক চমক দিলে সরবজিৎ সিং খালসাই। পাঞ্জাবৰ জনপ্ৰিয় অভিনেতা তথা মুখ্যমন্ত্ৰী ভগৱৎ সিং মানৰ ঘনিষ্ঠ কৰমজিৎ সিং আনমোলক 70,053 ভোটত পৰাজিত কৰিলে ইন্দিৰা গান্ধীৰ হত্যাকাৰীৰ পুত্ৰই। 1984 চনত ইন্দিৰা গান্ধীক গুলিয়াই হত্যা কৰা দেহৰক্ষী বেয়ন্ত সিঙৰ পুত্ৰ সৰবজিৎ সিং খালসাৰ বিজয়েও অস্বস্তি পেলাইছে শাসকীয় পক্ষৰ লগতে বিৰোধীক।
দিল্লী যাত্রার বাবে সরবজিৎ সিং খালসা হাজু হওয়ার সময়ত ডিব্রুগড় কেন্দ্রীয় কারাগারত অমৃতপাল সিং মুকলি হওয়ালৈ অপেক্ষা করলে পত্নী কিরণদীপ করে। কেবল অমৃতপালেই নহয়, ডিব্রুগড়ত বন্দী হয়ে থাকা আর নগরাকী খালসাপন্থী সতীর্থকো মুকলাই নিবলৈ বদ্ধপরিকর অধিবক্তা রাজদীপ সিং খালসা। ডিব্রুগড়ের জেসি মাহমেদর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।